কালি তাৰমানে 4:30 বজাত এটা খবৰ আহিল শীতলাবাৰীৰপৰা যে এটা কুকুৰ কেনেকৈ মাৰিছে ভিডিঅ' ফুটেজ গোটেইখিনি আমাক দিছে কুকুৰটোক তাৰমানে তেওঁৰ কুকুৰৰ লগত মারপিট কৰিছিল তো মান ওনাৰজনে গৈ ইয়াক মাৰি মাৰি গলত ৰছী লগাই মাৰি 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 পেলাইছিল তাৰপিছত তাৰ বডিটো গৈ ফিল্ড এটাত শীতলাবাৰীতে পেলাই দি আহিছে আৰু আমাৰ তাত খবৰ আহিল আমি এছ পি ছাৰক ফোন কৰিলোঁ পুলিচে ইমিডিয়েটলি একশ্যন ল'লে তাৰপিছত স্পটত গ'ল তাৰপিছত ডেড বডিটো তেওঁলোকে ই কৰিছে ৰাখিব দিছে আমি বস্তুটো ৰাখিব গোটেইখিনি ইনভেষ্টিগেশ্যনটো ষ্টাৰ্ট কৰিছে এতিয়া আফটাৰ পষ্টমৰ্টম গোটেইখিনি আমি ভালকৈ গম পাম আপোনালোকে কি কোনোবাক চিনাক্ত কৰিছে নেকি কোনে মাৰিছে তেওঁ আমি জনা মতে তেওঁ ভিডিঅ' ফুটেজ আছে তেওঁ যোনে মানুহজন কৰিছে তেওঁৰ নাম অজয় বৰ আমি ধন্যবাদ দিব খোঁজো বঙাইগাঁও পুলিচ এডমিনিষ্ট্ৰেশ্যনক যে তেওঁলোকে সোনকালে একশ্যনটো লৈছে লগালগ অন দ্য স্পট আমাৰ লগত কালি 12টালৈকে আছিলে আমি আমাৰ শেল্টাৰত লৈ ৰাখিছিলোঁ ডগটোক ৰাতিপুৱা আমি অহাৰ লগে লগে তেওঁলোকে আমাৰ লগত ভাল ৰেছপণ্ড দিছে আৰু এইটো এতিয়া আমি লৈ আহিছোঁ তেওঁলোকে দেখা পাব ডগটো ইয়াতে আছে বাকীখিনি আপোনাৰ প্ৰশ্ন ঠিক ঠিক